মোৰ এগৰাকী মৰমৰ ছাবস্ক্ৰাইবাৰে মোৰ ভিডিঅ' চাই মই বনোৱা নিচিনাকৈ ডিজাইন কৰিছে এপাত পুৰণা খাৰু নতুন ষ্টাইল আচলতে কিবা এটা ভাল লাগে আজিৰ পিছত আপোনাৰ কামটো যদি কোনোবাই প্ৰশংসা কৰে তেতিয়া বহুত বেছি ভাল লাগে নহয়নে সেয়েহে মোৰ এটা ভাল লগা অনুভৱ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম মই আজি আপোনালোকৰ লগত দুটামান কথা পাতিম বুলি ভাবিছোঁ ভালো হ হ'ব পাৰে বেয়াও হ'ব পাৰে বেয়া বুলি এইকাৰণেই কৈছোঁ মোৰ মতে কিন্তু বেয়া নহয় কিন্তু এই কথাটো মই আজি কোৱাৰ বাবে মই কথাটো আজি উলিওৱাৰ বাবে কিছুসংখ্যকে মোক বেয়া পাবও পাৰে কিন্তু মোৰো বেয়া লাগে দিয়কচোন সেইকাৰণে মই আজি ক'ম আজি কেইবাদিনো ধৰি যেতিয়াৰ পৰা মই মই কেইটামান কমেণ্টৰ মুখামুখি হৈ আহি আছোঁ এতিয়ালৈকেও কি হয় মই আপোনাক ছাবস্ক্ৰাইবটো কৰি দিলোঁ আপুনিও মোক কৰি দিব সেইটোত একো বেয়া পাবলগীয়া কথা সাধাৰণতে নাথাকে আৰু ময়ো বেয়া পোৱা নাছিলোঁ আৰু মই ছাবস্ক্ৰাইবটো কৰোঁ তেওঁলোকেও কৰে মোৰ সংখ্যাটো ওপৰলৈ বাঢ়ে যদি বিছটা আছিলে তেতিয়া ধৰি লওক বাইছটা হ'ল আৰু তেনেকৈ বেলেগে নতুনকৈ ক'লে মানে তেইছটা চৌবিছটা তেনেকৈ হৈ যায় ভাল লাগে দিয়কচোন বাঢ়িলে বুলি ছাবস্ক্ৰাইবটো বঢ়াৰ কাৰণে বহুতেই নতুন ইউটিউবাৰ হওক নহ'লে বা পুৰণা ইউটিউবাৰ হওক সকলোৱে অপেক্ষাটো থাকেই যে ছাবস্ক্ৰাইবটো বাঢ়িব লাগে হয় নাই তাৰপিছত মোৰ মেইন কথাটো হ'ল ছাবস্ক্ৰাইব কৰিলোঁ ময়ো কৰিলোঁ তেওঁ তেওঁ মোকো কৰিলে বুলি মেছেজটো কৰিলে দুদিনমানৰ পিছত দেখিব আপোনাৰ ছাবস্ক্ৰাইব বিছ হৈ গ'ল আকৌ পুনৰ আগৰ অৱস্থালৈ ঘূৰি আহিলে তাৰপিছত মোৰ তেনেকুৱা হৈছে কেইবাবাৰো হৈছে মই ভাবিলোঁ কথাটো কি হ'ল তাৰপিছত মই গম পালোঁ যে তেওঁলোকে আচলতে কয়হে পিছত আনছাবস্ক্ৰাইবটো কৰি দিয়ে পিছত সেইকাৰণে আপোনাৰ আপোনাৰ আপুনি নাইকিয়া হৈ যায় মই এটা অনুগ্ৰহ কৰিছোঁ আপোনালোকে যাতে মোক বেয়া নাপায় প্লিজ আপোনালোকে যদি মোৰ ভিডিঅ'ত কিবা এটা ভাল দেখিছে কিবা এটা যদি বুজিব পাৰিছে আপুনি মোৰ ভিডিঅ'ৰ পৰা তেতিয়াহে মোক ছাবস্ক্ৰাইব কৰিব এনে আপুনি মোক ছাবস্ক্ৰাইব কৰিব নালাগে আৰু ময়ো যদি কিবা এটা ভাল পাওঁ তেতিয়া মই আপোনাক নিশ্চয় ছাবস্ক্ৰাইবটো কৰিম আৰু এইদৰে মিছা মিছিকৈ কৈনো কিমান ছাবস্ক্ৰাইব এটা কৰিব পাৰিব হয় নাই বাৰু আপুনি যিসকল ইউটিউবাৰ এতিয়ালৈকে বিখ্যাত হৈ গৈছে তেওঁলোকে জানো এনেদৰে কৰি পেলাই পাইছিলে মই কিন্তু নাভাবোঁ এনেদৰেই যে তেওঁলোকে উন্নতি হৈছে বুলি সেইকাৰণে মনৰ কথা দুটামান ক'লোঁ প্লিজ বেয়া নাপাওঁ ফ্ৰেণ্ডছ কালি আপোনালোকক দেখুৱাবলৈ ৰৈ যোৱা আন এটা মোৰ ধুনীয়া মেমৰি থকা গাৰু কভাৰ ফুলখিনি ধুনীয়াকৈ আঁতৰাই লৈ এটা বেলেগ গাৰু কভাৰত লগালোঁ এইটো পিছে সিমান নতুন গাৰু কভাৰ নহয় এটা পুৰণি বেডশ্বীটৰ গাৰু কভাৰ হয় কালাৰটো ক্ৰীম কালাৰ আছিলে সেইকাৰণে অলপ বেছি পুৰণা পুৰণা লাগিছে এতিয়া মই ইয়াত কেৱল দুপাহে লগাম বুলি ভাবিছোঁ যিপাহ মাজৰ ফুল হয় সেই ফুলপাহৰ এম্বয়ডৰীখিনি অকণমান বেলেগ আছিলে হাতৰ চিলাইখিনি সেইকাৰণে ইয়াত লগোৱাটো মই ইমান ভাল দেখা নাই সেইকাৰণে মই ৰুমৰ ভিতৰৰ বাথৰুমৰ দৰ্জাখনত লগাই দিম চাওক এয়া লগাই দিছোঁ ধুনীয়া লাগিছে ৰাতিপুৱাৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণ ছোৱালীজনী শুই থকাতে মই অকণমান চাঞ্চটো লৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৰাতিপুৱা আজি ব্ৰেকফাষ্টত মেগী আছিলে এয়া মেগী খাই খাই অলপ অলপকৈ কাম আৰম্ভ কৰি দিলোঁ যদি কালি ভিডিঅ'টো নাই চোৱা ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম আপোনালোকে চাব পাৰিব আচলতে মই কিছুমান মেমৰি ধুনীয়াকৈ ৰাখি থৈ ভাল পাওঁ আৰু এয়া সংসাৰ আৰম্ভণি কৰাৰ আগৰ মেমৰি যিটো আচলতে আমাৰ বিয়া হোৱা আগত মই মানুহজনক দিছিলোঁ এয়া পিছে বিয়া অঁ বিয়াৰ আগত যেতিয়া আমাৰ ঘৰলৈ গৈছিলে তেতিয়া দিয়া এইটো গাৰু কভাৰ আৰু এতিয়া মই এইটো চিলাই দিব লৈছোঁ এয়া প্ৰায় চিলাই কৰি সম্পূৰ্ণ হৈ গৈছে আৰু এটা কথা মই কি ভাবোঁ সংসাৰততো সুখ দুখ দুইটা থাকেই আৰু এই দুখ লগা সময়ত কিছুমান ভাল লগা স্মৃতি আপুনি চাবচোন মনত পেলাই তেতিয়া বহুত বেছি ভাল লাগিব আৰু এই গাৰু কভাৰ দুটা মই এতিয়াই নলগাওঁ ধুনীয়াকৈ ধুই পেলাই থৈ দিম ৱাৰ্ড্ৰবত আৰু আমাৰ এনিভাৰ্চাৰী দিনাখনৰ পৰা মই আকৌ এইকেইটা গাৰুত লগাই আৰম্ভণি কৰিম আপোনালোকৰ চাগে হাঁহি উঠিছে ন কিন্তু মই কথাবোৰ তেনেকৈয়ে ভাবোঁ আৰু মই ভাবোঁ আপুনি যদি তেনেদৰে ভাবে তেতিয়া মনটো বেছি ধুনীয়া হৈ আহে আগতকৈ আৰু এটা মই ভাল কাম কৰিলোঁ আজি চাওকচোন এইখন চাওক মই বনালোঁ দুটা টি চাৰ্টৰ পৰা আৰু এইখন এখন ৰাবাৰ চিট ওপৰৰ অংশটো তলৰ অংশটো মই পেলাই দিলোঁ এইখন আমাৰ ছোৱালীজনীৰ প্ৰথম ৰাবাৰ চিট আছিলে আৰু এটা পাৰ্ট আছে এইটো এটা পাৰ্ট তাৰে আৰু এইখন মই পুৰণা হৈছিলে অকণমান বেয়াও হৈছিলে কিন্তু কাপোৰটো ভাল হৈ আছে সেইকাৰণে মেমৰি হিচাপে আৰু এখন কাপোৰ বনাই দিলোঁ এইখন চাওক ভাল লাগিছেনে বাৰু অকণমান দেখুৱাম মই কেনেদৰে বনালোঁ অকণমান ভিডিঅ' এটা বনাই থৈছোঁ আহকচোন চাওঁ এইখন মই আচলতে অসমীয়া ছোৱালী ৰেখা বুলি যিটো ইউটিউব চেনেল আছে সেই চেনেলটোৰ ৰেখা বাৰ পৰা মই শিকিছিলোঁ শিকিছিলোঁ মানে তেওঁ এটা ভিডিঅ' বনাইছিলে তেওঁ চাৰ্টৰ পৰা কাটি পেলাই বনাইছিলে টুকুৰা টুকুৰকৈ কাটি এটা পিচ বনাইছিলে টেবুল ক্লথৰ নিচিনাকৈ ময়ো এখন এনেকুৱা এখন বনালোঁ পিছত দেখুৱাম দীঘলকৈ আৰু তেওঁক মই ধন্যবাদ জনাইছোঁ তেওঁ মই ভিডিঅ' আগৰে পৰা চাওঁ ভাল লাগে আচলতে ইউটিউব চেনেল বহুত আছে আপুনি বহুতৰ ভিডিঅ' চাব কিন্তু কিছুমান ভিডিঅ' বা কিছুমান ইউটিউব চেনেলে আপোনাৰ মনটো মোহিত কৰাৰ লগতে কিছুমান কথা আপোনাক আপোনাক শিকাই যায় আৰু সেয়ে ময়ো বিচাৰোঁ মই যাতে আপোনালোকক কিবা এটা শিকাব পাৰোঁ আৰু সেইটোৰ জৰিয়তেহে আপুনি মোক ছাবস্ক্ৰাইব কৰিব থেংক ইউ বেলেগৰ ভিডিঅ' চাই বস্তু এটা বনোৱাৰ পিছত নিজৰ নামটো দি প্ৰশংসাটোনো কেলৈ লওঁ সেইকাৰণে তেওঁৰ নামটো মই দিলোঁ আপোনালোকে কোনেও যাতে বেয়া নাপায় মই মনৰ পৰাই দিছোঁ নামটো কেতিয়াবা কি হয় আপোনালোকে বহুত ইউটিউব চেনেল চাব বহুত ইউটিউবৰ ভিডিঅ' চাব কিন্তু কিছুমান ভিডিঅ' বহুত দিনলৈকে মনটো ভাল ৰাখে আৰু মনটো আৰু অকণমান আগ্ৰহী হৈ যায় দ্বিতীয়টো ভিডিঅ' চাবৰ বাবে সেই এনেকুৱা এটা চেনেল মোৰো বাবে অসমীয়া ছোৱালী ৰেখা সেই ছোৱালীজনী বা মানুহগৰাকীক মোৰ কিয় ভাল লাগে ৰেখা বাঘ বা বুলিয়ে কৈছোঁ চিনি নাপাওঁতো দেখি পোৱা নাই কিন্তু ইউটিউবৰ জৰিয়তে চিনাকি হৈছোঁ কিছুমান কথাত কি হয় আমি নতুন ইউটিউবাৰসকল বহু কথাত নাজানো মই এতিয়ালৈকে বহুতখিনি কথা বুজি পোৱা নাই আৰু জানিবলৈ বহুত বাকী আছে আৰু বহুত কথাৰ মানে প্ৰশ্নবোধক হৈ যায় আৰু সেই দুটামান কথা মই ধুনীয়াকৈ সুধিছিলোঁ আৰু তেওঁ ধুনীয়াকৈ মেছেজৰ ৰিপ্লাই দিছিলে ইমান বেছি ব্যস্ত মানুহ হয় নাই আমি দিনত দুটা তিনিটা মেছেজ পাওঁ বা কিবা চাৰিটামান পাওঁ এটা ভিডিঅ'ৰ জৰিয়তে কিন্তু তেওঁলোকে সাতশ আঠশ মেছেজৰ ৰিপ্লাই কৰে সেইকাৰণে মোৰ কিবা এটা ভাল লাগি যায় অকল তেওঁৱেই যে ৰিপ্লাই কৰে সেই তেনেকুৱা কথাও নহয় আৰু দুটামান মই ইউটিউব চেনেল চাওঁ তেওঁলোকেও ধুনীয়াকৈ ৰিপ্লাই দিয়ে কাপোৰৰ মাজত যিখন কাপোৰ দিছোঁ সেইখন মাজতে এটা ভাজ কৰি তাৰ জোখত মই টি চাৰ্টটো কাটি ললোঁ ধুনীয়াকৈ এটা টি চাৰ্টৰ দুটা পাৰ্টকৈ কাটি লৈছোঁ আৰু এতিয়া টি চাৰ্টৰ পাৰ্ট দুটা মই চেইন চিলাই কৰি মাজৰ ৰঙা অংশটোত মই সাধাৰণভাৱে চিলাই কৰি দিম যিটো কাপোৰ চিলাওঁতে ব্যৱহাৰ কৰা হয় মেচিন এটাও আছে অৱশ্যে কিন্তু মেচিনত মই ইমান পাৰফেক্ট নহয় সেইকাৰণে হাতেৰে কৰিলোঁ তেন্তে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম তেতিয়ালৈকে ঘৰতে থাকিব সুস্থ হৈ থাকিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালৈ জনালো বহুত বহুত ধন্যবাদ থেংক ইউ বাই বাই বতৰ একদম ক'লা ক'লা হৈ আহিছে মই কাপোৰ অনাই নাই অকণমান দেখুৱাই দিওঁ ইয়াত অলপ দেৰিকৈ আন্ধাৰ হয় অসমতকৈ দেৰিকৈ মানে ৰ'ব অকণমান বতৰটো দেখুৱাই আজি ভিডিঅ'টো মই সামৰণি মাৰিম বাই